नमस्कार से राज्य डिसेम्बर भारतर विभिन्न प्रांतर पर सन्धियार केइबाटाओ खबर एकेलगे जुगुतुआ होइसे। এই মুহূর্তে জনাচোরা গুরুত্বপূর্ণ খবর। কঠোর হয়ে পড়ছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। রেশন কার্ড অরুণোদয়ক লৈ আহিছে কেইটামান নতুন নিয়ম। জনাই আছো এটা গুরুত্বপূর্ণ খবর। রেশন কার্ডক লৈ শীঘ্রেই চলিব তদন্ত তদন্ত অভিযান আরম্ভ হব শীঘ্রেই রেশন কার্ডক লৈ। সবাতকৈ গুরুত্বপূর্ণ খবর, রেশন কার্ড পাবলৈ আয় হব লাগিব 2 লাখতক কম। বিগ ব্রেকিং নিউজ, ডাঙর খবর এই মুহূর্তে জানার চেষ্টা করছো। অসৎ উপায়েৰে রেশন কার্ড লোৱাসকলক সাবধান কৰি দিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সরকারে। এটা ব্রেকিং নিউজ। অরুণোদয় পোৱা আশাত একাংশই কৰিছে দুর্নীতি। একে পরিয়ালৰ মাজতে লাভ কৰিছে 2-3খন রেশন কার্ড। এটা বিগ ব্রেকিং নিউজ। দুর্নীতি শেষ কৰাৰ বাবে সরকারে আনিছে নতুন নিয়ম। কোনে কোনে অরুণোদয় পাব আদেশ জারি করেছে সরকারে। বিগ ব্রেকিং নিউজ। এটা পরিয়ালত 5 গৰাকী সদস্য থাকিলেহে পাব অরুণোদয় আঁচনি। ব্রেকিং নিউজ। অরুণোদয় পাবলৈ পরিয়ালটোৰ বার্ষিক আয় 2 লাখৰ তলত হব লাগিব। কেৱল সিমানেই নহয়, ৰেচন কাৰ্ড আৰু অরুণোদয়ক লৈ মন্ত্রী ৰঞ্জিত কুমাৰ দাসে ডাঙৰ মন্তব্য কৰিছে। সন্ধিয়াৰ পৰৱৰ্তী ডাঙৰ খবৰ হৈছে চামগুৰিত ৰকিবুল হুছেইনৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। চামগুৰিত ৰকিবুল হুছেইনৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। সংখ্যালঘু লোকে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। ইফালে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিছে পৰিস্থিতি। গো মাংস বিতৰ্কৰ বাবে ৰকিবুল হুছেইনক জগৰীয়া প্ৰতিবাদকাৰীৰ। ৰকিবুল হুছেইন মুৰ্দাবাদ ধ্বনিৰে উত্তপ্ত কৰি তুলিছে পৰিস্থিতি। প্রতিবাদকারীরা দাহ করে রকিবুল হুছেইনের পুত্তলিকা। চামগুড়িত রকিবুল হুছেইনের বিরুদ্ধে উত্তাল প্রতিবাদ সাব্যস্ত করা হয়েছে। সংখ্যালঘু লোকে সাব্যস্ত করেছে উত্তাল প্রতিবাদ। ঘটনাস্থলীত উপস্থিত হয়ে আরক্ষী নিয়ন্ত্রণ করেছে পরিস্থিতি। গোমাংস বিতর্কর বাবে রকিবুল হুছেইনক জগরিয়া প্রতিবাদকারীর। সন্ধ্যার পরবর্তী ব্রেকিং নিউজ হয়েছে আত্মসম্মানেৰে জীয়াই থাকক মুসলমান, পাহৰিব নালাগে বুলডোজাৰৰ কিউব। এটা বিগ ব্রেকিং নিউজ। আত্মসম্মানেৰে জীয়াই থাকক মুসলমান সকল। ভুৱা এনকাউন্টাৰ, বুলডোজাৰৰ কিউব পাহৰিব নালাগে মিয়া সকলে। সকলো ফালৰ পৰা মিয়া সকলক অসুবিধাত পেলাইছে চৰকাৰে। এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ বুলডোজাৰৰে মাদ্ৰাছা ভাঙি দিয়াৰ কথা মনত পেলাব লাগে। 100 বছৰলৈ মিয়াৰ ভোট নালাগে বুলি কৈছিল হিমন্ত বিশ্ব শর্মাই। হিন্দু মিয়া খেল খেলাৰ দায়িত্ব নেকি হিমন্ত বিশ্ব শর্মাৰ? মুছলমানৰ ন্যায়ৰ বাবে গৰজি উঠিছে কংগ্ৰেছ। জুৰিয়াত কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ বিস্ফোৰণ। আত্মসন্মানেৰে জীয়াই থাকক মুছলমানসকল। সন্ধিয়াৰ আন এটা খবৰ, হিন্দু সুৰক্ষাৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছে। বিগ ব্ৰেকিং নিউজ। বাংলাদেশৰ সংখ্যালঘু হিন্দুৰ পক্ষত কংগ্ৰেছৰ প্ৰতিবাদ। হিন্দুৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে প্ৰতিবাদ কংগ্ৰেছৰ। এটা ব্ৰেকিং নিউজ। এবাৰ গুৱাহাটীৰ ৰাজপথ কপাই ঘেৰাও কৰিছে জিলা আয়ুক্তৰ কাৰ্যালয়। কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ নেতৃত্বত বিশাল প্ৰতিবাদী কাৰ্যসূচী আয়োজন কৰা হৈছে। প্রধানমন্ত্রী নরেন্দ্র মোদীর পুত্তলিকা দাহ করিলে প্রতিবাদকারীয়ে। নরেন্দ্র মোদীর কাম নাই হিমন্ত বিশ্ব শর্মা হায় হায় ধ্বনিৰে উত্তাল প্রতিবাদ সাব্যস্ত কৰা হৈছে। বাংলাদেশৰ সংখ্যালঘু হিন্দুৰ পক্ষত কংগ্ৰেছৰ তীব্ৰ প্রতিবাদ। হিন্দুৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে প্রতিবাদ কংগ্ৰেছৰ। গুৱাহাটীৰ ৰাজপথ কপাই ঘেৰাও কৰিছে জিলা আয়ুক্তৰ কাৰ্যালয়। কংগ্রেস নেত্রী মীরা বরঠাকুরের নেতৃত্বত বিশাল প্রতিবাদী কার্যসূচী। সন্ধ্যার পরবর্তী ব্রেকিং নিউজ হয়েছে মুসলমানক লৈ চন্দ্রবাবু নাইডুর বৃহৎ সিদ্ধান্ত। অতি শীঘ্রেই গঠন কৰিব নতুনকৈ ওয়াকফ বোর্ড। এটা ব্রেকিং নিউজ। মুসলমানক লৈ চন্দ্রবাবু নাইডুর বৃহৎ সিদ্ধান্ত। অতি শীঘ্রেই গঠন কৰি নতুনকৈ ওয়াকফ বোর্ড। অতি শীঘ্রেই গঠন কৰিব নতুনকৈ ওয়াকফ বোর্ড। মুসলমানৰ সম্পত্তি ৰক্ষাৰ পক্ষত চন্দ্ৰবাবু নাইডু। ডাঙৰ খবৰ, পূৰ্বৰ চৰকাৰে গঠন কৰা বিতৰ্কিত ওয়াকফ বোৰ্ড ভংগ কৰিবলৈ নিৰ্দেশ এবাৰ চন্দ্ৰবাবু নাইডুৰ। দীৰ্ঘদিনৰ পৰা ওয়াকফ বোৰ্ডৰ কাম স্থবিৰ হৈ আছিল। ওয়াকফ বোৰ্ডৰ কোন হ'ব অধ্যক্ষ তাক লৈ চলিছিল বিতৰ্ক। এটা ব্ৰেকিং নিউজ, যাৰ বাবে বোৰ্ডখনৰ কাম কাজ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিল। ডাঙৰ খবৰ, ইতিমধ্যে বৰ্তমানৰ বিতৰ্কিত ওয়াকফ বোৰ্ড ভংগৰ নিৰ্দেশ দিছে চন্দ্ৰবাবু নাইডুৱে। নতুনকৈ এতিয়াৰে পৰা গঠন কৰিব ওয়াকফ বোৰ্ড। আন এটা খবৰ হৈছে মনোজ ধানৱাৰৰ নেতৃত্বত ৰাজ্যিক আপৰ বৃহৎ সম্প্ৰসাৰণ। মনোজ ধানৱাৰৰ নেতৃত্বত ৰাজ্যিক আপৰ সম্প্ৰসাৰণ, নতুনকৈ অন্তৰ্ভুক্ত এজন উপসভাপতি। উপসভাপতিৰ পদত নিযুক্ত ঋষিৰাজ কৌণ্ডিন্য। শোণিতপুৰৰ লোকসভাৰ আপৰ প্ৰাৰ্থী আছিল কৌণ্ডিন্য। আৰু 8 সাংগঠনিক 13 যুটীয়া সাংগঠনিক সচিবৰ অন্তৰ্ভুক্তি। ৰাজ্যিক সাংগঠনিক সম্পাদক পদত বল্লভ পাত্ৰ, দিলীপ শইকীয়া, আখতাৰুল ইছলাম হাজৰিকা, জয়ন্ত শইকীয়া, দিব্যজ্যোতি শৰ্মা, মহাবীৰ বাস্কে। নতুনকৈ নিযুক্তি ভৈৰৱ গগৈ, ফুডিং টেৰাং। লগতে যুটীয়া সাংগঠনিক সম্পাদক পদত অনন্ত গগৈ, যুগান্ত বৰা, ডক্টৰ দেৱব্ৰত গগৈ, ডক্টৰ ইব্বত আলী, ৰামা পৰিহাৰ। আপৰ সম্প্ৰসাৰিত কমিটিত অন্তৰ্ভুক্ত মইনুদ্দিন ছিদ্দিকী, বিপ্লৱ দাস, আমিৰ হুছেইন, নুৰুল হাছান। পৰৱৰ্তী আন এটা ব্ৰেকিং নিউজ হৈছে বীৰলাচিত সেনাৰ তীব্ৰ প্ৰতাৰণা। মঞ্চ এৰি মাজনিশা ৰঙিয়া থানাত উপস্থিত হ'ল কণ্ঠশিল্পী নেকিব। বিগ ব্ৰেকিং নিউজ, ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। মঞ্চ এৰি মাজনিশা ৰঙিয়া থানাত উপস্থিত হ'ল কণ্ঠশিল্পী নেকিব। বীৰলাচিত সেনাই অনুষ্ঠিত কৰা অসম দিৱসৰ সংগীতানুষ্ঠানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সূচনা হৈছে। এবাৰ চুক্তি অনুযায়ী শিল্পীক মাননি নিদিয়াকৈ সৃষ্টি হৈছে এই উত্তপ্ত পৰিস্থিতিত। বীৰলাচিত সেনাৰ বিষয়ববীয়াৰ লগত চলে তীব্ৰ বাক বিতণ্ডা। তীব্ৰ বাক বিতণ্ডাৰ অন্তত ৰঙিয়া থানাত উপস্থিত হৈছে কণ্ঠশিল্পী নেকিব, মৃণাল, মৃত্তিক আৰু সয়ানিকা দাস। চুক্তি অনুযায়ী ধন দিয়াৰ বিপৰীতে দিন হাজিৰা দিবলৈ মন বীৰলাচিত সেনাৰ।